কোভিডক লৈ কিমান সচেতন মোদী কেবিনেটৰ দহমন্ত্ৰী, কোভিডক লৈ কিমান চিন্তিত আৰু কিমান তৎপৰ মোদী কেবিনেটৰ দহগৰাকী প্ৰভাৱশালী মন্ত্ৰী। আমি লৈ আহিছো এই দহগৰাকী মন্ত্ৰীয়ে বিগত 14 দিনত কৰা 1110টা টুইট। আমি দেখুৱাম ইয়াৰ মাজত কিমান আছে কোভিড সম্পৰ্কীয় টুইট, কিমান আছে জন্মদিনৰ শুভেচ্ছা সম্পৰ্কীয় টুইট। ছচিয়েল মিডিয়াত খুবেই সক্ৰিয় মোদী চৰকাৰ। তাৰ এই ফলস্বৰূপে বিগত 1 মেৰ পৰা 14 মেৰ ভিতৰত মোদী মন্ত্ৰীসভাৰ 10জন মন্ত্ৰীয়ে টুইট কৰিছিল সৰ্বমুঠ 1110টা। চাওক কোনে কেইটা টুইট কৰিছিল, কোনে কি টুইট কৰিছিল, কোনে কিমান কোভিড সম্পৰ্কীয় টুইট কৰিছিল। 1. গৃহমন্ত্ৰী অমিত শ্বাহ। 1 মেৰ পৰা 14 মেলৈ অমিত শ্বাহে কৰিছিল সৰ্বমুঠ 51টা টুইট। ইয়াৰে কোভিড প্ৰস্তুতি সন্দৰ্ভত টুইট আছিল মাত্ৰ 1টা। মোদী চৰকাৰে অক্সিজেন প্লাণ্ট প্ৰস্তুতৰ বাবে জনোৱা 1 অনুমোদন সম্পৰ্কীয় টুইট কৰিছিল অমিত শ্বাহে। ইয়াৰ বিপৰীতে কোভিড আক্ৰান্তলৈ নিজাববীয়া সহায় আগবঢ়োৱা সন্দৰ্ভত কোনো টুইট কৰা নাই অমিত শ্বাহে। অন্যহাতে শোক প্ৰস্তাৱ সম্পৰ্কীয় অমিত শ্বাহৰ টুইট আছিল 10টা আৰু জন্মদিনৰ শুভেচ্ছা আৰু মৃত্যুতিথিৰ সোঁৱৰণ সম্পৰ্কীয় টুইট আছিল 4টা। 2. প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। উল্লেখিত 14টা দিনত ৰাজনাথ সিঙৰ সৰ্বমুঠ টুইট আছিল 25টা। কোভিড প্ৰস্তুতি সন্দৰ্ভত টুইট 5টা। কোভিড আক্ৰান্তক সহায় সম্পৰ্কীয় টুইট 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট আছিল 6টা। জন্মদিন আৰু মৃত্যুদিনৰ স্মৰণ সম্পৰ্কীয় টুইট 3টা। 3. পথ আৰু পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী। 14 দিনত নীতিন গাডকাৰীৰ সৰ্বমুঠ টুইট আছিল 110টা। ইয়াৰ ভিতৰত কোভিড প্ৰস্তুতি সম্পৰ্কীয় টুইট আছিল 32টা। কোভিড আক্ৰান্তক সহায় কৰা সন্দৰ্ভত টুইট আছিল 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট আছিল 1টা। জন্মদিনৰ শুভেচ্ছা আৰু মৃত্যুদিন স্মৰণ সম্পৰ্কীয় টুইট আছিল সৰ্বাধিক 56টা। 4. বিদেশ মন্ত্ৰী এছ জয়শংকৰ। এছ জয়শংকৰৰ 14 দিনত সৰ্বমুঠ টুইট আছিল 73টা। কোভিড প্ৰস্তুতি সম্পৰ্কীয় টুইট আছিল 47টা। কোভিড আক্ৰান্তক সহায় আগবঢ়োৱা সন্দৰ্ভত টুইট আছিল 0 আৰু শোক প্ৰকাশৰ টুইট 4টা। জন্মদিন মৃত্যুদিন সম্পৰ্কীয় টুইট 3টা। 5. কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধন। 14টা দিনত হৰ্ষবৰ্ধনৰ সৰ্বমুঠ টুইট আছিল 247টা। কোভিড প্ৰস্তুতি সম্পৰ্কীয় টুইট 158টা। কোভিড আক্ৰান্তক সহায় সম্পৰ্কীয় টুইট 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট 5টা। জন্মদিন আৰু মৃত্যুদিন সন্দৰ্ভত টুইট আছিল 7টা। 6. পীয়ূষ গোৱেল। 14 দিনত পীয়ূষ গোৱেলৰ টুইট সৰ্বমুঠ 158টা। কোভিড সম্পৰ্কীয় টুইট 109টা। কোভিড আক্ৰান্তক সহায় সম্পৰ্কীয় টুইট আছিল 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট 3টা। জন্মদিন আৰু মৃত্যুদিন সন্দৰ্ভত টুইট 3টা। 7. প্ৰকাশ জাভেদকাৰ। 14 দিনত জাভেদকাৰৰ সৰ্বমুঠ টুইট আছিল 66টা। কোভিড সম্পৰ্কীয় টুইট 24টা। কোনো কোভিড আক্ৰান্তক সহায় কৰাৰ সন্দৰ্ভত টুইট 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট 7টা। জন্মদিন আৰু মৃত্যুদিন সম্পৰ্কীয় টুইট আছিল 8টা। 8. শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল। পোখৰিয়ালৰ 14 দিনৰ সৰ্বমুঠ টুইট আছিল 285টা। ইয়াৰে কোভিড সম্পৰ্কীয় টুইট 83টা। কোনো আক্ৰান্তক সহায় কৰাৰ সন্দৰ্ভত টুইট 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট 24টা। জন্মদিন অথবা মৃত্যুদিন সন্দৰ্ভত টুইট আছিল 23টা। 9. বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন। 14 দিনত নিৰ্মলা সীতাৰমনৰ সৰ্বমুঠ টুইট আছিল 48টা। ইয়াৰ ভিতৰত কোভিড সম্পৰ্কীয় টুইট 22টা। কোনো আক্ৰান্তক সহায় আগবঢ়োৱা সন্দৰ্ভত টুইট 0। শোক প্ৰকাশ সন্দৰ্ভত টুইট 1টা। জন্মদিন আৰু মৃত্যুদিন সন্দৰ্ভত টুইট 1টা। 10. সংখ্যালঘু কল্যাণ বিভাগৰ মন্ত্ৰী মুখতাৰ আব্বাছ নাভি। 14 দিনত মুখতাৰ আব্বাছৰ সৰ্বমুঠ টুইট আছিল 47টা। ইয়াৰ ভিতৰত কোভিড সম্পৰ্কীয় টুইট 13টা। কোনো কোভিড আক্ৰান্তক সহায় কৰা সন্দৰ্ভত টুইট 0। শোক প্ৰকাশ সম্পৰ্কীয় টুইট 2টা। জন্মদিন আৰু মৃত্যুদিন সম্পৰ্কীয় টুইট আছিল 7টা। মোদী কেবিনেটৰ এই 10গৰাকী মন্ত্ৰীৰ 14 দিনৰ টুইট বিশ্লেষণ কৰিলে সহজেই অনুমেয় কোন কিমান কোভিডক লৈ চিন্তিত, কোন কিমান কোভিড সন্দৰ্ভত তৎপৰ। নিৰ্বাচন ৰেলী, জন্মদিনৰ শুভেচ্ছা প্ৰদান আদিৰে টুইটত সততে সক্ৰিয় অমিত শ্বাহে বিগত 14 দিনত কোভিড সন্দৰ্ভত কৰিছে মাত্ৰ 1টা টুইট।
কোভিড ভয়াবহতার সময়ত সেলিব্রিটির পর আরম্ভ করে বিভিন্ন রাজনৈতিক নেতায় কোভিড আক্রান্তক ব্যক্তিগতভাবে সহায় আগবহাই আহিছে। এই ক্ষেত্রত কোনো এটা সহায়ের কথা টুইট করে প্রকাশ করব পৰা নাই মোদী কেবিনেটর এই দহগৰাকী মন্ত্রী। সোশ্যাল মিডিয়াত সততে সক্রিয় এই সকল মন্ত্রী এতিয়াও বাৰু কত ব্যস্ত হৈ ৰৈছে, মোদী কেবিনেটর অমিত শাহৰ দৰে প্ৰভাৱশালী মন্ত্রী।